নমস্কাৰ, আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখাম যে নতুনকৈ আৰম্ভ হৈছে CRPF ৰিক্ৰুইটমেণ্ট 2024। এই অনলাইনটো কৰিবলৈ কি কিৰ যোগ্যতা লাগে, লাষ্ট ডেট কেতিয়ালৈকে আছে, আপোনালোকে বেনাৰখন চাই গম পাই আছে। ইয়াতে CRPF ওলাইছে আৰু লাষ্ট ডেট আছে 15/2/2024, 15 ফেব্ৰুৱাৰীলৈকে লাষ্ট ডেট আছে। আৰু কোৱালিফিকেশ্যন কৈছে ক্লাছ 10। আপোনালোকে দশম শ্ৰেণী উত্তীৰ্ণ হ'লে এইটো অনলাইন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ ST SC ওমেন আদিৰ বাবে আছে নীল, কোনো ধৰণৰ পইচা ফিজ দিব নালাগে। কিন্তু OBC জেনেৰেল আদিৰ বাবে তেখেতসকলৰ 100 টকাকৈ তেখেতসকলে পে'মেণ্টটো কাটিব লাগিব। ইয়াতে CRPFৰ কনষ্টেবল ওলাইছে, 169টা পোষ্ট আছে, কনষ্টেবল GD পোষ্ট। অনলাইনটো কেনেকৈ কৰিব লাগে আজি এই ভিডিঅ'টোত মই দেখাম। আপোনালোকে ভিডিঅ'টো একেলগে চাব। যদি চেনেলটো নতুনকৈ আহিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব। প্ৰথমতে আপোনালোকে যাব ক্ৰম ব্ৰাউজাৰ, ক্ৰম ব্ৰাউজাৰটো অন কৰি ইয়াতে চাৰ্চ কৰিব আসাম কেৰিয়াৰ। মই ডাইৰেক্ট লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব ভিডিঅ'টোৰ, আপোনালোকে তাত ক্লিক কৰিও অন কৰিব পাৰিব। ইয়াতে প্ৰথম ছাইটটো দেখা পাইছে আসাম কেৰিয়াৰ, ইয়াতে ক্লিক কৰিব। যিকোনো ধৰণৰ চাকৰিৰ খবৰ এই ৱেবছাইটতে আপোনালোকে পাব পাৰিব। অলপ তললৈ যাব, ছেকেণ্ডতে আছে CRPF ৰিক্ৰুইটমেণ্ট 2024, 169 কনষ্টেবল GD পোষ্ট, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ মাজত এনেকুৱা এটা পেজ আহিছে, ইয়াতে কৈছে CRPF মানে হৈছে চেণ্টেৰেল ৰিভাৰ্ছ পুলিচ ফ'ৰ্চ। লাষ্ট ডেট কৈছে 15/2/2024, 15 ফেব্ৰুৱাৰীলৈকে আছে লাষ্ট ডেটটো। ইয়াৰ আগত আপোনালোকে অনলাইনটো কৰিব পাৰিব। আৰু ইয়াতে পোষ্ট আছে 169, মেলৰ আছে 83, ফিমেলৰ আছে 86। মেল আৰু ফিমেল দুইটাৰ সমানেই আছে প্ৰায়, মেলৰ ফিমেলৰ বেছি আছে, 3টা ফিমেলৰ পোষ্ট বেছি আছে। আপোনালোকে যদি ল'ৰা বা ছোৱালী হয় তেতিয়াহ'লে আবেদন কৰিব পাৰিব। ইয়াতে পোষ্ট স্পৰ্টছ ৱাইজ ভেকেঞ্চিখিনি ধুনীয়াকৈ দিয়া আছে, আপোনালোকে এই ৱেবছাইটটোতে ভালকৈ এবাৰ চাব পাৰিব। মই ডাইৰেক্ট কৈ দিছোঁ, এজ লিমিটটো কৈছে বয়স হ'ব লাগিব আপোনাৰ 18 বছৰৰ পৰা 23 বছৰ বয়স হ'ব লাগিব। যদি আপোনালোকৰ 23 বছৰতকৈ বেছি হয় তেতিয়াহ'লে আপোনালোকে অনলাইনটোৰ আবেদন কৰিব নোৱাৰিব, এইটো মনত ৰাখিব। বয়স দিছে 18ৰ পৰা 23, ঠিক আছে। আৰু লগতে এটা কথা মনত ৰাখিব, আপোনালোকৰ যদি এজটো 25 আছে তেতিয়াও আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে দিয়া আছে চব ST SC UR OBC কাৰণে এজ ৰিলেশ্যন দিয়া আছে, এজ ৰিলেশ্যন দিয়া আছে। UR কাৰণে 5 বছৰ দিয়া আছে, ST SC কাৰণে 5+5 দিয়া আছে, টোটেল 5+5 ইয়েৰ্ছ 5 বছৰ দিয়া আছে। OBC MOBC কাৰণে 5+3 বছৰ দিয়া আছে। আপোনালোকৰ বয়সটো যদি আপোনাৰ 23ৰ ওপৰ হৈছে তেতিয়াহ'লে 5টো যোগ কৰি দিব, মুঠতে 5 বছৰ এজ ৰিলেশ্যন পাব। আপোনালোকৰ 25 বা 28 চনত আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন কৈছে, কেণ্ডিডেট মাষ্ট হেভ পাছ 10 এক্সাম ইকুইভেলেণ্ট। এইটো আপোনালোকে দশম শ্ৰেণী উত্তীৰ্ণ হ'লে এই CRPFত আবেদন কৰিব পাৰিব। আৰু ইয়াতে আপোনালোকৰ এপ্লিকেশ্যন ফিজটো কথা কৈছোঁ, UR EWS OBCৰ কাৰণে আছে 100 টকা, ST SC ফিমেলৰ কাৰণে আছে নীল। এতিয়া কেনেকৈ আবেদন কৰিব লাগে মই এই ভিডিঅ'টো দেখাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেনেকুৱা আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ বাবে। আৰু ইয়াতে এই CRPFৰ ভেকেঞ্চিটো ষ্টাৰ্ট হ'ল 16 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ল, ইয়াতে 16 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হৈ গ'ল। আৰু আপোনালোকক একমাহ দিছে, 15 ফেব্ৰুৱাৰীলৈকে দিছে, আপোনালোকে কৰিব পাৰিব। 15 ফেব্ৰুৱাৰীৰ 12টা বজাত আপোনালোকৰ অনলাইন সেৱাটো মুকলি মতে বন্ধ হৈ যাব, আপোনালোকে তাৰ পাছত কৰিব নোৱাৰিব 12টা বজাৰ পাছত। ফৰ্মখন কেনেকৈ পূৰায় তাৰ বাবে মই এটা ছেপাৰেটকৈ ভিডিঅ' লৈ আহিম, আপোনালোকে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি লওক, নেক্সট ভিডিঅ'ত পাই যাব। থেংকছ ফৰ ৱাচিং। Through the wastelands, through the highways, and the